নমস্কাৰ মই জাহিদ আপোনালোকক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মই ইউটিউব চেনেল জাহিদ ক্ৰিয়েশ্যনছ লৈ এই মুহূৰ্তত আপোনালোকক গুৱাহাটী ইউনিভাৰ্চিটিৰ এটা আপডেট দিবলৈ ওলাইছোঁ যে গুৱাহাটী ইউনিভাৰ্চিটিৰ যিসকল ছাত্ৰ ছাত্ৰী ইতিমধ্যে ফাৰ্ষ্ট ছেমিষ্টাৰ থাৰ্ড ছেমিষ্টাৰ আৰু ফিফ্থ ছেমিষ্টাৰত অধ্যয়ন কৰি আছে তেওঁলোকৰ ফৰ্ম ফিলাপৰ যিটো নটিছ সেইটো আহি গৈছে চ' তেওঁলোকে এতিয়া ফৰ্ম ফিলাপ কৰিব লাগিব ফৰ্ম ফিলাপৰ যিটো প্ৰক্ৰিয়া সেইটো অনলাইন হ'ব আৰু অফলাইন দুয়োটাই হ'ব গতিকে অনলাইন কোনসকলৰ কাৰণে হ'ব আৰু অফলাইন কোনসকলৰ কাৰণে হ'ব গোটেইখিনি ডিটেইলছ আজি মই আপোনালোকক জনাই দিম আৰু ফিজ ষ্ট্ৰাকচাৰটো কিমান আছে সেইটো আপোনালোকক মই ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম আপোনালোকে তাৰ পৰা চাই ল'ব আপোনালোকৰ যিটো গুৱাহাটী ইউনিভাৰ্চিটিৰ যিটো ফৰ্ম ফিলাপৰ প্ৰক্ৰিয়া সেইটো 22 তাৰিখৰ পৰা আৰম্ভ হৈছে আৰু এইটো শেষ হ'ব অহা 2 নৱেম্বৰ তাৰিখে ঠিক আছে গতিকে ইয়াৰ ভিতৰত আপোনালোকে যিমান সোনকালে পাৰে আপোনালোকৰ নিজৰ ফৰ্ম ফিলাপৰ প্ৰক্ৰিয়াটো সমাপ্ত কৰক নহ'লে কিন্তু আপোনালোকে পৰৱৰ্তী সময়ত পৰীক্ষা দিব নোৱাৰিব আৰু যদি আপোনালোকে ভাবিছে যে আমি গুৱাহাটী ইউনিভাৰ্চিটিত গৈ আমি ফৰ্মটো ছাবমিট কৰিম সেইটোও কিন্তু নোৱাৰিব সেইটো তেওঁলোকে স্পষ্টকৈ কৈ দিছে যে আমি গুৱাহাটী ইউনিভাৰ্চিটিত কোনো ধৰণৰ ফৰ্ম আমি জমা নলওঁ চ' নটিফিকেশ্যনটো ইয়াতে দি দিছে মই নটিফিকেশ্যনটো আপোনালোকক এবাৰ দেখুৱাই দিছোঁ কি কৈছে তাতে প্ৰতি সন্মানীয় অধ্যক্ষা গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনৰ সাধাৰণ স্নাতক মহাবিদ্যালয়সমূহ দিনাংক 22/10/2022 ইংৰাজী চ' বিষয় স্নাতক প্ৰথম তৃতীয় আৰু পঞ্চম ষান্মাসিকৰ পৰীক্ষা 2022 প্ৰমাণপত্ৰ পূৰণ মহোদয় ইয়াৰ দ্বাৰা আপোনাক আৰু লগতে সংশ্লিষ্ট সকলোকে জনোৱা হ'ল যে 2000 ইংৰাজী 22 বৰ্ষৰ স্নাতক কলা বাণিজ্য বিজ্ঞান আৰু বিভাগ পাঠ্যক্ৰম প্ৰথম তৃতীয় আৰু পঞ্চম ষান্মাসিকৰ পৰীক্ষাসমূহ নৱেম্বৰ মাহৰ তৃতীয় সপ্তাহৰ পৰা অনুষ্ঠিত হ'ব ইয়াৰে প্ৰথম কেৱল এৰিয়াৰ বেক মাত্ৰ তৃতীয় আৰু পঞ্চম ষান্মাসিক পৰীক্ষাৰ প্ৰমাণপত্ৰ পূৰণৰ প্ৰক্ৰিয়া অহা 22/10/2022 ইংৰাজী তাৰিখৰ পৰা আৰম্ভ কৰা হ'ব প্ৰথম ষান্মাসিক 2022 বৰ্ষৰ ছাত্ৰ ছাত্ৰীসকলৰ পঞ্জীয়ন আৰু পৰীক্ষাৰ প্ৰমাণপত্ৰ পূৰণৰ প্ৰক্ৰিয়া অতি সোনকালে আৰম্ভ কৰা হ'ব তদুপলক্ষে এই সম্বন্ধীয় কিছু তথ্য আপোনালোকক অৱগত কৰাৰ লগতে আপোনাৰ অনুষ্ঠানৰ পৰ্যায়ত ল'বলগীয়া ব্যৱস্থাসমূহ গ্ৰহণ কৰিবৰ বাবে অনুৰোধ জনালোঁ বিশেষ মন কৰিবলগীয়া 2022 বৰ্ষৰ পৰা পৰৱৰ্তী বৰ্ষসমূহত নাম ভৰ্তি কৰা ছাত্ৰ ছাত্ৰীসকলেহে প্ৰথম তৃতীয় আৰু পঞ্চম ষান্মাসিক পৰীক্ষাৰ প্ৰমাণপত্ৰ পূৰণ কৰাৰ বাবে যোগ্য প্ৰমাণপত্ৰ পূৰণ কৰোঁতে যাতে শুদ্ধ আৰু সম্পূৰ্ণ হয় তাৰ বাবে মহাবিদ্যালয় কৰ্তৃপক্ষই প্ৰমাণপত্ৰৰ প্ৰতিলিপি পৰীক্ষা কৰাৰ লগতে প্ৰমাণপত্ৰ পূৰণৰ মাচুল সংগ্ৰহ কৰি অনলাইন যোগে প্ৰমাণপত্ৰসমূহ অনুমোদন কৰিব লাগিব চ' ইয়াতে গোটেইখিনি ডিটেইলছ দি দিছে আৰু 2017 আৰু 18 যিটো 14 নম্বৰ পইণ্ট আছে 2017 আৰু 18 চনৰ নামভৰ্তি কৰা দূৰৱৰ্তী শিক্ষা মাধ্যমৰ আইডল ছাত্ৰ ছাত্ৰীসকলে অফলাইন পদ্ধতিৰে পৰীক্ষাৰ প্ৰমাণপত্ৰ পূৰণ কৰিব লাগিব এনে ছাত্ৰ ছাত্ৰীয়ে প্ৰমাণপত্ৰ আৰু মাচুল নিজ মহাবিদ্যালয়ত জমা দিব লাগিব চ' এইখিনি আছিলে ডিটেইলছ যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু নেক্সট ভিডিঅ'ত আমি ফৰ্ম ফিলাপটো কেনেকৈ কৰিব লাগে সেই বিষয়ে অৱগত কৰাম চ' লগ পাম নতুন এটা ভিডিঅ'ত বাই বাই